বন্ধু বান্ধৱীসকল আপোনালোক পুনৰ এবাৰ 2% ইউটিউব চেনেলত স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। সব বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ সন্মুখত লৈ আহিলোঁ চিমেণ্ট ফেক্টৰী কিছুমান নতুনকৈ পোষ্ট মুকলি হৈছে CCI বকাজানৰ ৰিকুৱাৰমেণ্ট। চ' ইয়াতে আপোনালোকৰ নতুনকৈ কিছুমান পোষ্ট দিছে। ইয়াতে আপোনালোক কেনেকৈ এপ্লাই কৰিব, কিমানখিনি পোষ্ট আছে, কিমান এজ লিমিট লাগিব, কিমান এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, কোন বিভাগৰ পোষ্ট মুকলি হৈছে সকলোখিনি জানিবলৈ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকিব। চ' বন্ধুসকল ভিডিঅ'টো সম্পূৰ্ণকৈ আৰম্ভ কৰাৰ আগতে আপোনাৰ ওচৰত মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট আৰু এডুকেশ্যনেল আপডেটসমূহ লৈ আহোঁ। চ' বন্ধুসকল মূল কথালৈ আগবাঢ়োঁ। চ' ইয়াতে আপোনাৰ চিমেণ্ট কৰ্পোৰেশ্যন অফ ইণ্ডিয়া টোটাল 20খন পোষ্ট মুকলি কৰি দিছে। চ' ইয়াতে আপোনাৰ টোটাল পোষ্ট আপোনাৰ 20খন হয়। চ' ইয়াতে আপোনাৰ 5খন বিভাগৰ পোষ্ট আছে। ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, ইলেক্ট্ৰিচিয়ানত 5খন পোষ্ট আছে। ইয়াতে আপোনাৰ UR কেটেগৰীৰ বাবে 2খন, OBCৰ বাবে 1খন, EWSৰ বাবে 1খন আৰু HCৰ বাবে 1খন। তাৰপিছত আপোনাৰ ৱেল্ডাৰৰ বাবে আপোনালোকৰ 3খন পোষ্ট আছে। ইয়াতে আপোনালোকৰ UR কেটেগৰীৰ বাবে 1খন হয়, OBCৰ বাবে 1খন, SCৰ বাবেও 1খন হয়। তাৰপিছত ফিটাৰৰ বাবে আপোনালোকৰ 4খন পোষ্ট আছে। URৰ বাবে 2খন, OBCৰ বাবে 1খন, SCৰ বাবে 1খন। তাৰপিছত হৈছে আপোনাৰ মেইনিঙত 2খন পোষ্ট আছে। ইয়াতে আপোনাৰ URৰ বাবে 1খন হয়, SCৰ বাবেও 1খন হয়। চ' তাৰপিছত আপোনাৰ প্ৰডাকশ্যনৰ বাবে 6খন পোষ্ট আছে। URৰ বাবে 3খন, OBCৰ বাবে 2খন, STৰ বাবে 1খন। চ' ইয়াতে আপোনালোকৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যনটো আছে, আপোনালোকৰ মেট্ৰিক পাছ থাকিব লাগিব, লগতে আপোনালোকৰ ফুল টাইম 2 ইয়াৰ্ছৰ ৰেগুলাৰ ITI যদি কমপ্লিট কৰিছে গভৰ্ণমেণ্ট ইনষ্টিটিউটৰ পৰা, তেনেহ'লে এইটো পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' আপুনি প্ৰডাকশ্যনৰ বাবে যদি আপুনি এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনাৰ BSc ডিগ্ৰী কমপ্লিট থাকিব লাগিব কেমেষ্ট্ৰিৰ ওপৰত, তেনেহ'লে আপুনি প্ৰডাকশ্যন পোষ্টত আপুনি এপ্লাই কৰিব পাৰিব। চ' ইয়াতে আপোনাৰ এজ লিমিটত যিটো দিয়া আছে আপোনাৰ মেক্সিমাম 27 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' ইয়াতে আপোনাৰ এপ্লিকেশ্যন ফিজ দিব লাগিব, আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফিজ দিব লাগিব। আপোনাৰ UR নাইবা OBC কেণ্ডিডেট হ'লে আপোনালোকৰ 750 টকা ফিজ দিব লাগিব। SC ST PWD নাইবা EWS নাইবা ফিমেল কেণ্ডিডেট হ'লে আপোনালোকৰ 250 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। এইটো আপোনাৰ অনলাইন যোগেদি ফিজটো দিব লাগিব। যেতিয়া আপুনি এপ্লাই কৰিব তেতিয়া আপোনালোকৰ ফিজটো পে' কৰিব লাগিব। চ' আপোনালোকৰ আবেদনৰ বাবে আপোনালোকৰ ভিজিট কৰিব লাগিব CCILTD.in এইটো ৱেবছাইটত ভিজিট কৰি আপোনালোকে এপ্লাইটো কৰিব পাৰিব। চ' তাৰপিছত আপোনাৰ ইম্পৰ্টেণ্ট ডেটবিলাক মই কৈ দি আছোঁ। ইয়াতে আপোনাৰ অনলাইন এপ্লাই ষ্টাৰ্টিং ডেটটো দি আছে আপোনালোকৰ 5 অক্টোবৰ 2020 পৰা অনলাইন এপ্লিকেশ্যনটো আৰম্ভ হৈ গৈছে, আৰু আপোনালোকৰ লাষ্ট ডেট যিটো দি আছে আপোনালোকৰ 10 নৱেম্বৰ 2020 সন্ধিয়া 5টালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ এপ্লিকেশ্যন ফি যিটো দি আছে এইটোৰ আপোনালোকৰ লাষ্ট ডেটটো আপোনালোকৰ 10 নৱেম্বৰ 2020 সন্ধিয়া 5টা বজাৰ আগতে আপোনালোক কমপ্লিট কৰিব লাগিব। চ' বন্ধুসকল আজিৰ ভিডিঅ' কেনে আছিল, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, ভিডিঅ' সকলো মই শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি মোৰ চেনেলত নতুন ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট আৰু এডুকেশ্যনেল আপডেটসমূহ লৈ আহোঁ। চ' বন্ধুসকল পুনৰ এক নতুন ভিডিঅ'তে লগ পাম। জয় হিন্দ, জয় অসম।